একচুৱেলি কি হয় আমি বাস্তুত আমি মূলতঃ পঞ্চভূতৰ শক্তিক জাগ্ৰত কৰা হয় পঞ্চ আমি পঞ্চভূত শক্তিৰ ৰহস্যৰ বিষয়ে পঢ়িছো যিখিনি জানিছো সেইখিনি আমি প্ৰচাৰ কৰিছো বিলাই দিছো আৰু এই পঞ্চতত্বৰ কিন্তু মূল শক্তিয়ে হৈছে দেৱাদী দেৱ মহাদেৱ শিৱশংকৰ মহাদেৱ জাক কৰা হয় ত' মহাদেৱ হৈছে সৰ্বশক্তিমান দেৱতাৰোপাৰ্শ্য দেৱতা আৰু ভূত বিকাশ সৰু ৰাক্ষসৰো উপাস্য় দেৱতা আচৰিত কথা একেজন ভগৱানে কিন্তু বুতেও ভাবে ৰাক্ষকেও ভাবে দেৱতাইও ভাবে মানুহেও ভাবে চ' আপুনি মই প্ৰত্যেকে মহাদেৱক পূজা কৰি তেওঁক আশীৰ্বাদ লব পাৰো শুদ্ধকৈ পূজা কৰিব লাগে এতিয়া শিৱৰাত্ৰি পাইছেহি শিৱৰাত্ৰিৰ যিটো দিন আছে ৰাতি হয় সাধাৰণতে শিৱৰাত্ৰিৰ সময়ছোৱা যিসকল শিৱ ভক্ত আছে এনেও আমাৰ সমাজত থকা শিৱ ভক্তৰ সংখ্যা অন্যান্য ভগৱানতকৈ বেছি বাৰু প্ৰত্যেকে ব্ৰত ৰাখিব পাৰে খুব সুফল পোৱা যায় আৰু কোনোবাই যদি ব্ৰত ৰাখিব নোৱাৰে কোনো কথা নাই নিৰামিষ হওক খালী সেইটো দিন খুব দৰকাৰী মানে কাৰণ কেলৈ আপুনি শিৱৰ কাৰণে যদি ত্যাগ কৰে তাৰ সুফল কিন্তু শিৱ মহাদেৱে আপোনাক নিশ্চয় দিয়ে চাওক একচুৱেলি কি হয় আমি বাস্তুত আমি মূলতঃ পঞ্চভূতৰ শক্তিক জাগ্ৰত কৰা হয় পঞ্চ আমি পঞ্চভূত শক্তিৰ ৰহস্যৰ বিষয়ে পঢ়িছো যিখিনি জানিছো সেইখিনি আমি প্ৰচাৰ কৰিছো বিলাই দিছো আৰু এই পঞ্চতত্ত্বৰ কিন্তু মূল শক্তিয়ে হৈছে দেৱাদীদেৱ মহাদেৱ শিৱশংকৰ মহাদেৱ জাপ কৰা হয় ত' মহাদেৱ হৈছে সৰ্বশক্তিমান দেৱতাৰো উপ্য দেৱতা আৰু ভূত বিকাশ সৰু ৰাক্ষসৰো উপাস্য দেৱতা আচৰিত কথা একেজন ভগৱানে কিন্তু ভূতেও ভাবে ৰাক্ষকেও ভাবে দেৱতায়ো ভাবে মানুহেও ভাবে চ' আপুনি মই প্ৰত্যেকেই মহাদেৱক পূজা কৰি তেওঁক আশীৰ্বাদ ল'ব পাৰো শুদ্ধকৈ পূজা কৰিব লাগে এতিয়া শিৱৰাত্ৰি পাইছেহি শিৱৰাত্ৰিৰ যিটো দিন আছে ৰাতি হয় সাধাৰণতে শিৱৰাত্ৰিৰ সময়ছোৱাত যিসকল শিৱ ভক্ত আছে এনেও আমাৰ সমাজত থকা শিৱ ভক্তৰ সংখ্যা অন্যান্য ভগৱানতকৈ বেছি বাৰু প্ৰত্যেকে ব্ৰত ৰাখিব পাৰে খুব সুফল পোৱা যায় আৰু কোনোবাই যদি ব্ৰত ৰাখিব নোৱাৰে কোনো কথা নাই নিৰামিষ হওক খালী সেইটো দিন খুব দৰকাৰী মানে কাৰণ কেলৈ আপুনি শিৱৰ কাৰণে যদি ত্যাগ কৰে তাৰ সুফল কিন্তু শিৱ মহাদেৱে আপোনাক নিশ্চয় দিয়ে চেলি কি হয় আমি বাস্তুত আমি মূলতঃ পঞ্চভূতৰ শক্তিক জাগ্ৰত কৰা হয় পঞ্চ আমি পঞ্চভূতৰ শক্তিৰ ৰহস্যৰ বিষয়ে পঢ়িছো যিখিনি জানিছোঁ সেইখিনি আমি প্ৰচাৰ কৰিছোঁ বিলাই দিছোঁ আৰু এই পঞ্চতত্বৰ কিন্তু মূল শক্তিয়ে হৈছে দেৱাদীদেৱ মহাদেৱ শিৱশংকৰ মহাদেৱ জাপ কৰা হয় চ' মহাদেৱ হৈছে সৰ্বশক্তিমান দেৱতাৰো উপ্য দেৱতা আৰু ভূত বিষাস সৰু ৰাক্ষসৰো উপাস্য দেৱতা আচৰিত কথা একেজন ভগৱানে কিন্তু ভূতেও ভাবে ৰাক্ষসেও ভাবে দেৱতায়ো ভাবে মানুহেও ভাবে চ' আপুনি মই প্ৰত্যেকেই মহাদেৱক পূজা কৰিম তেওঁক আশীৰ্বাদ ল'ব পাৰোঁ শুদ্ধকৈ পূজা কৰিব লাগে এতিয়া শিৱৰাত্ৰি পাইছেহি শিৱৰাত্ৰিৰ যিটো দিন আছে ৰাতি হয় সাধাৰণতে শিৱৰাত্ৰিৰ সময়ছোৱাত যিসকল শিৱভক্ত আছে এনেও আমাৰ সমাজত থকা শিৱভক্তৰ সংখ্যা অন্যান্য ভগৱানতকৈ বেছি বাৰু প্ৰত্যেকে ব্ৰত ৰাখিব পাৰে খুব সুফল পোৱা যায় আৰু কোনোবাই যদি ব্ৰত ৰাখিব নোৱাৰে কোনো কথা নাই নিৰামিষ হওক খালী সেইটো দিন খুব দৰকাৰী মানে কাৰণ কেলৈ আপুনি শিৱৰ কাৰণে যদি ত্যাগ কৰে তাৰ সুফল কিন্তু শিৱ মহাদেৱে আপোনাক নিশ্চয় দিব